নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বহাগ বিহুৰ আগতেই ঘৰৰ পৰা দূৰ কৰক এই বস্তু। বন্ধু বান্ধৱীসকল, এনেবোৰ বস্তু ঘৰত ৰাখিলে ঘৰখনত অশুভ শক্তিৰ প্ৰৱেশ ঘটে, সেয়েহে এইবোৰ বস্তু ঘৰৰ পৰা দূৰ কৰিব লাগে। এক নম্বৰতে, ঘৰত যদি মকৰা জাল আছে তেন্তে অতি শীঘ্ৰেই চাফ চিকুণ কৰি পেলাওক। এই মকৰা জাল ঘৰত থাকিলে আপোনাৰ ঘৰখনলৈ দুৰ্ভাগ্য নামি আহে, সেয়েহে বহাগ বিহুৰ আগতেই মকৰা জাল যদি আছে ঘৰত বা এলান্ধু যদি আছে তেন্তে অতি শীঘ্ৰেই চাফ চিকুণ কৰি পেলাওক। এনে কৰিলে আপোনাৰ ঘৰখনত পজিটিভ শক্তিৰ প্ৰৱেশ ঘটিব। দুই নম্বৰতে, ঘৰত কেতিয়াও ভঙা আইনা ৰাখি থ'ব নালাগে, কাৰণ এনে আইনা ৰাখি থ'লে দৰিদ্ৰতাৰ লক্ষণ বুলি কোৱা হয়। যদি ভঙা আইনা ঘৰত থাকে তেন্তে বহাগ বিহুৰ আগতেই ইয়াক ঘৰৰ পৰা দূৰ কৰক। তিনি নম্বৰতে, আপোনাৰ ঘৰত যদি ফটা ছিঙা কাপোৰ বা অন্য কিবা বস্তু ভঙা ছিঙা আছে তেন্তে বহাগ বিহুৰ আগতেই ইয়াক ঘৰৰ পৰা দূৰ কৰক। এনে বস্তু ঘৰত থাকিলে পজিটিভ শক্তিৰ কোনোদিন প্ৰৱেশ নঘটিব আপোনাৰ ঘৰত। চাৰি নম্বৰতে, ঘৰৰ বাৰীত মৰা বা শুকান হৈ যোৱা গছ গছনি আছে তেন্তে অতি শীঘ্ৰেই ইয়াক কাটি কুটি চাফা কৰি দিয়ক। এনে বস্তু ঘৰত থাকিলে অশুভ বুলি মনা হয়। পাঁচ নম্বৰতে, ঘৰখনৰ চাৰিওদিশত যাতে আৱৰ্জনা বস্তু একেবাৰেই নাথাকে তাৰ প্ৰতি সচেতন হ'ব লাগে। বহাগ বিহুৰ আগতেই এই আৱৰ্জনা আৰু অপ্ৰয়োজনীয়তা বস্তুবোৰ ঘৰৰ চাৰিদিশৰ পৰা দূৰ কৰক। এনে কৰিলে আপোনাৰ ঘৰখনত সুখ শান্তিৰে বিৰাজ কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।